সোমবার পুৱাই কাজিৰঙাত সৃষ্টি হল অপ্রীতিকর পরিস্থিতির। বন বিভাগ আর কাজিৰঙার কেবাখনো গাঁৱৰ রাইজর মাজত উৰুকার মাছ মৰা কেন্দ্র কৰি খন্তযুদ্ধৰ সৃষ্টি হয়। কলিয়াপুর মৌকুমার অন্তর্গত বুড়াপাহাড় বনাঞ্চলৰ সমীপৰ দেউচুৰ নহৰ বস্তি কাঞ্চনজুৰি ঘোঁৰাকাটি আদি কৰি কেবাখনো গাঁৱৰ ৰাইজে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰাৰ লগতে বন বিভাগ আৰু আৰক্ষীলৈ শিলগুটি নিক্ষেপ কৰে। পৰৱৰ্তী সময়ত পৰিস্থিতি অধিক জটিল হৈ পৰাত প্ৰতিবাদকাৰীক উদ্দেশ্যে শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হয় বন বিভাগ আৰু আৰক্ষী। দুয়ো পক্ষৰ মাজত হোৱা এই হতাহতিত কেইবাজনো বনকৰ্মী আহত হোৱাৰ বিপৰীতে আৰক্ষী আৰু বনকৰ্মীয়ে কৰা লাঠিচালনাত আঘাতপ্ৰাপ্ত হয় বহুকেইজন প্ৰতিবাদকাৰী। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ DFO ৰমেশ গগৈৰ নেতৃত্বত বন বিভাগৰ কেইবাগৰাকীও বিষয়া কৰ্মচাৰী ঘটনাস্থলীত উপস্থিত হোৱাৰ পিছত ৰাইজৰ সৈতে হোৱা আলোচনাৰ অন্তত ৰাইজক 1 ঘণ্টাৰ বাবে মাছ মাৰিবলৈ অনুমতি দিয়া হয়। উল্লেখ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া একাংশ বিলত মাঘৰ বিহুৰ উৰুকাৰ দিনা স্থানীয় লোকক মাছ মৰাৰ সুবিধা অতীজৰে বন বিভাগে প্ৰদান কৰি আহিছিল। পাছে কালক্ৰমত পৰম্পৰাক ব্যৱসায় হিচাপে লবলৈ আৰম্ভ কৰিলে বহু লোকে, আনকি দূৰ দূৰণিৰ পৰাও মাছ মাৰিবলৈ আহিল যাকে যাকে লোক। একাংশ উদ্যানৰ অন্তৰ্ভাগলৈ যোৱাৰ চেষ্টা কৰাৰ ফলত মানুহ আৰু বন্যজন্তু উভয়ৰে বাবে বিপদজনক হৈ পৰিল, যাৰ বাবে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই মহকুমা প্ৰশাসনৰ সহযোগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত মাছ মৰাৰ ক্ষেত্ৰত জাৰি কৰিলে নিষেধাজ্ঞা। কলিয়াপুৰ মহকুমা প্ৰশাসনে বুঢ়াপাহাৰৰ বাগৰি বনাঞ্চলৰ কাষৰীয়া অঞ্চলত 144 ধাৰা জাৰি কৰি 13 আৰু 14 জানুৱাৰীত জনসমাগম নিষিদ্ধ কৰিছিল। হয়, আজিও আগৰ নিচিনাই এটা পৰিৱেশ হৈছিল। বহুত দূৰ দূৰণিৰ পৰা মানুহ আহি ইয়াতে কাজিৰঙাৰ ভিতৰত অন্তৰ্ভাগত থকা বিলসমূহত মাছ মাৰিবৰ কাৰণে গোট খাইছিল আহি আছিল। আৰু আমি এইবাৰ আগতীয়াকৈ বিশেষকৈ পুলিচ প্ৰশাসনৰ আৰু নগাঁও চিভিল এডমিনিষ্ট্ৰেশ্যনৰ পৰা আমি বহুত আগতীয়াকৈ হেৰি পাইছিলোঁ, সহায় পাইছিলোঁ। 144 অলৰেডি ডিক্লেয়াৰ কৰা হৈছিল আৰু 144 এনফোৰ্চ কৰিবৰ কাৰণে যথেষ্ট সংখ্যক আমাৰ চিকিউৰিটি পাৰ্চনেল ইয়াতে এংগেজ কৰা হৈছিলে। আৰু তেওঁলোকৰ সহায়ত আমি যিসকল মানুহে ইয়াতে জুম বান্ধি আহিছিলে সেইসকল মানুহক অলৰেডি মানে ডিছপাৰ্চ কৰা হৈছে। আৰু এতিয়া পৰিস্থিতি অলপমান নৰ্মেল হৈ আছে। বাকী লোকেল লেভেলত এতিয়াও আমাৰ প্ৰেছাৰটো আহি আছে, কিন্তু যিসকল দূৰ দূৰণিৰ পৰা আহিছিলে সেইখিনি মানে এতিয়া নিজৰ ঘৰমুৱা হৈছে বুলি আমি অনুভৱ কৰিছোঁ। আৰু এই সংক্ৰান্তত ক'ব লগা এইটো যে আমি এই পৰম্পৰা বুলি কয় মানুহে, পৰম্পৰাটো এখন নেশ্যনেল পাৰ্কত ভিতৰত এনেকৈ হদল বুলি আহি মাছ মৰাটো কোনো আইনবিৰুদ্ধ এটা কথা, আইনবিৰুদ্ধ বস্তু এটাক আমি পৰম্পৰা বুলি সদায় চলাই থকাটো অনুচিত বুলি মই ভাবোঁ। আৰু বহুত মানুহে আমাক কয় যে আমি অসমীয়া মানুহ, মাঘ বিহুত আমি এনেকৈ ধৰণৰ মানে মাছ মাৰি আমাৰ ভোজ ভাত খোৱাটো পৰম্পৰা। কিন্তু কাজিৰঙাত মই ক'ব বিচাৰোঁ যে কাজিৰঙাত থকা যিসকল আমাৰ ৰক্ষী বনৰক্ষী আছে সকলো অসমীয়া, তেওঁলোকেও মানে কাজিৰঙা ৰখিবৰ কাৰণে চেক্ৰিফাইচ কৰি আছে, তেওঁলোকৰ নিজৰ পাৰ্চনেল লাইফ চেক্ৰিফাইচ কৰিছে। আৰু অন্যহাতে কিছুমান মানুহে আহি পেলাই ইয়াতে মাছ মাৰি অসমীয়া হেৰিটো দেখা পৰম্পৰা বুলি কৈ আমাক যিটো হেঁচা দিছে সেইটো ঠিক অনুচিত বুলি মই ভাবোঁ। ঠায়ে ঠায়ে এতিয়া বহু লোক আশ্ৰয় লৈ আছে যে মানে নেশ্যনেল পাৰ্কৰ ভিতৰত সোমাম বুলি, কি ব্যৱস্থা ল'ব? নাই, আমি আমাৰ ফালৰ পৰা ব্যৱস্থা লৈ আছোঁ। আমি স্পষ্ট ভাষাত আমি কৈ দিছোঁ যে কাজিৰঙাৰ ভিতৰত মাছ মৰাটো এটা আইনবিৰুদ্ধ কথা, সেই আইনবিৰুদ্ধ কথাত কোনেও হদল বুলি আহি পেলাই মাছ মাৰিবলৈ চেষ্টা কৰাটো অনুচিত। আমি তেখেতলোকক বুজাইছোঁ আৰু বিভিন্ন যিসকলে উদ্যোক্তা তেওঁলোককো আমি স্পষ্ট ভাষাত কৈছোঁ যে কাজিৰঙাত এই পৰম্পৰাটো ভাঙিব লাগে, সকলোৱে আমি মিলিহে কাজিৰঙা ৰাখিব পাৰিব। আৰু আমি দুটা দ্বৈত মতবাদ আমি একেলগে চলাব নোৱাৰোঁ। এফালে আমি কাজিৰঙা সংৰক্ষণৰ কথা কওঁ, এফালে আমি কাজিৰঙা গৌৰৱৰ কথা কওঁ, আৰু এফালে আমি কাজিৰঙাক মাছ মাৰিবলৈ নিদিলে আমি ক্ষুণ্ণ হওঁ, এনেকুৱা ধৰণৰ দ্বৈত যিটো হেৰি আছে, মনোভাৱ আছে, সেই মনোভাৱটো আমাৰ বদলি কৰিবৰ সময় আহিছে। মই ভাবোঁ মানে আগন্তুক দিনত সকলো মানুহে এই কথাটো বুজিব আৰু কাজিৰঙা সুৰক্ষিত হৈ থাকিব। ইয়াত দেখিছে আপোনালোকে ৰাতিপুৱাৰ পৰা মানে আপোনালোকে প্ৰত্যক্ষ কৰি আছে নিজ চকুৰে, ইয়াৰ স্থানীয় এই চাহ বাগানৰ মজদুৰসকল যিখন আছে বুঢ়াপাহাৰ চাহ বাগানৰ, তেওঁলোকে কোনো মানে হেৰি নেমানে, এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰি পেলাই আমাৰ বনকৰ্মীৰ গালে শিলগুটি প্ৰক্ষেপ কৰিছে, আপোনাৰ গছৰ ডাল কাঠৰ টুকুৰা প্ৰক্ষেপ কৰি পেলাই তেখেতসকলে মানে নিজাববীয়াকৈ সোমাই পৰিছে এতিয়া এইখন ৰাষ্ট্ৰীয় পথৰ দাঁতিতে থকা
বিলখনক ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে, টায়াৰ জ্বলাইছে, এনেকৈ আইন তেখেতসকলে নিজৰ হাতত তুলি লৈছে। হতাহত মানে আমাৰ বনকৰ্মীৰ গাটো তেখেতসকলে মানে হেৰি কৰিছে, লাঠিৰে কোবাইছে, শিলগুটি মাৰিছে, এইবিলাক কৰিছে। এইটো এতিয়া চাইছোঁ আমি, খুব বেছি তেওঁলোকে কৈছে যে আমি এঘণ্টা মাৰিম, ইয়াতে এঘণ্টা মাৰি পেলাই আমি নিজে উঠি আহিম বুলি। আমাৰ ষ্টাফে ইফালে ব্লেংক ফায়াৰ কৰি আছে, ইফালে গৰু আছে, আৰু মই সেই সময়ত নাছিলোঁ অৱশ্যে, বেলেগ পৰিস্থিতি তেনেকুৱা হোৱা নাই। উত্তপ্ত পৰিস্থিতিৰ ভিতৰত শিলগুটি নিক্ষেপ কৰিছে, এইটো মই দেখিছোঁ স্বচক্ষে। আমাৰ বনকৰ্মী দুজনমানৰ শৰীৰত আঘাত কৰিছে, লাঠিৰে কোবাইছে, এইটো দেখিছোঁ, তেনেকৈ দেখিছোঁ আৰু। আমাৰ ইয়াত মানে প্ৰত্যেকটো দুটা বিহুত ইয়াত ৰাইজক মাছ মাৰিবলৈ দিয়ে। এইবছৰ বন্ধ কৰাৰ কাৰণে কি কাৰণে বন্ধ কৰিলে আমি নাজানো, কিন্তু আমাৰ ইয়াত বাগান আছে, বস্তি আছে, এই চিলিংখোৱা গাঁও আছে, কাৰ্বি গাঁও, সেই ৰাইজে মানে মাছ এসাঁজ মাৰি খায়, সেইকাৰণে আমি মানে ইয়াত ৰাইজ ওলাই আহে। বাধা দিছে, কি কাৰণে বাধা দিছে আমাক আগত জনোৱা নাই, এনেই এৰিয়াত পাইছিলোঁ। আমিতো ইয়াত মাছ মাৰি ইয়াত ডিউটি থাকে, ডিউটি মানুহে থাকক, আমি মাছ মাৰি এঘণ্টা ডেৰ ঘণ্টাত ওলাই আহিম। এঘণ্টা ডেৰ ঘণ্টাত আমি মাছ মাৰি ওলাই আহিম। এতিয়া আপোনালোকৰ, আপোনালোকেতো হেৰিয়াৰ হেৰি মানুহ হয়, আপোনালোকে কি কৰিব আপোনালোকে জানক। কাজিৰঙালৈ